ଗଞ୍ଜାମ ଜିଲ୍ଲା ଶେରଗଡ଼ରେ ସରପଞ୍ଚମାନଙ୍କୁ କରୋନା ମୁକାବିଲା ନେଇ ଫାଇଭ୍ ଟି ସଚିବଙ୍କ ସମୀକ୍ଷା ଆଉ ତିରିଶ ଦିନ ଅପେକ୍ଷା କରିବାକୁ କହିଲେ ଶେରଗଡ଼ ବ୍ଲକ୍ ଗସ୍ତରେ ଆସି ଫାଇଭ୍ ଟି ସଚିବ ଭିକେ ପାଣ୍ଡିଆନ୍ ଉନ୍ନୟନ କମିଶନର୍ ସୁରେଶ ମହାପାତ୍ର ହେଲିକପ୍ଟର ଯୋଗେ ଗଜପତିରୁ ଶେରଗଡ଼ ମହାତ୍ମା ଗାନ୍ଧୀ ଖେଳ ପଡ଼ିଆରେ ଓହ୍ଲାଇଥିଲେ ଏହାପରେ କାର୍ ଯୋଗେ ବ୍ଲକ୍ ସଭାଗୃହରେ ପହଞ୍ଚି କରୋନା ମୁକାବିଲା ନେଇ ବିଭିନ୍ନ କାର୍ଯ୍ୟ ସମୀକ୍ଷା କରିଥିଲେ সমীক্ষা আলৰে ফাইভ টি সচিব শ্ৰী পাণ্ডিয়ান কৈছিলে আপোনাক কৰোনা মুকাবিলা ঠিক কৰি মে' তিশ তাৰিখে সবু ঠিক হৈ যাব শেৰগড় ব্লকে অথাৱন গোটি কোৱাৰেণ্টাইন কেন্দ্ৰৰ ব্যৱস্থা বিড সুৰঞ্জন কুমাৰ চাহ পচাৰি বুজিছিলে কেন্দ্ৰমানকে পাৰিচা ব্যৱস্থা ঠিক চালি থকা কথা সন্তোষ কুমাৰ পট্টনা কহাৰেণ্টাইন কেন্দ্ৰৰ পৰিচালনাগত সমস্যা উপৰি চৰপঞ্চ মানুহ পচাৰি আপোনাৰ হিঞ্জিঠাৰে কোভিড হস্পিটেল ব্যৱস্থা চালুছে তাহ অতি শীঘ্ৰ কাৰ্যক্ষম হ'ব বুলি কৈছিল ভিকে পাণ্ডিয়ান আম ব্লক লোক মানে ঘৰে ৰোহু চৰকাৰ মানতু আছৰেশা ব্যৱস্থা ঠিক হৈ যাব বুলি কৈছিল উপস্থিত সৰপঞ্চ মানে কাম ঠিক কৰোঁ আপোন মানৰ পঞ্চায়তৰ সুৰক্ষা আপোনাৰ হাতৰ বুলি কৈছিল সৰপঞ্চ মানে গোটেই যোদ্ধা এণু আপোনাৰ হাততে আমি ক্ষমতা দেছো তাৰ সঠিক উপযোগ কৰোঁ ସରକାର ଏ ଦିଗରେ ଆପଣଙ୍କ ନାଁରେ ପଚାଶ ଲକ୍ଷର ବୀମା ଘୋଷଣା କରିଛନ୍ତି ଉପସ୍ଥିତ ନେତା ଓ ଅଧିକାରୀମାନଙ୍କୁ କରୋନା ମୁକାବିଲାରେ ଠିକ୍ ସହଯୋଗ କରିଥିବାରୁ ଧନ୍ୟବାଦ ପ୍ରଦାନ କରିଥିଲେ ଭିକେ ପାଣ୍ଡିଆନ୍ ଗଞ୍ଜାମ ଜିଲ୍ଲା ଶେରଗଡ଼ରୁ ଦେବୀ ପ୍ରସାଦ ଦାସଙ୍କ ରିପୋର୍ଟ ଉତ୍କଳ ଖବର